নিশ্চয়কৈ টিহুৰ যি মহাজন চুবুৰী আছে, মহাজন চুবুৰীত বান পৰিস্থিতি এতিয়াও একেই আছে, আচলতে জটিল হৈ আছে বান পৰিস্থিতি। পোনে পোনে মই সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ। কেমেৰা পাৰ্চন গোপালে ইয়াত দেখুৱাব যে মহাজন চুবুৰীৰ ভিতৰত থকা প্ৰায় 30 ঘৰ মানুহৰ জীৱন আচলতে দুৰ্বিষহ হৈ পৰিছে। তেওঁলোকৰ ঘৰৰ চোতালত পানী, ভিতৰত পানী, আৰু তেওঁলোকৰ ঘৰ ক্ষতিসাধন কৰা আমি দেখিবলৈ পাইছোঁ। তেওঁলোকৰ ঘৰবোৰ ক্ৰমাৎ খহাই আছে আৰু তেওঁলোকৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা নোহোৱা এক অৱস্থা আমি দেখিবলৈ পাইছোঁ। কলৰ ভৰিৰে তেওঁলোকে যাতায়াত অব্যাহত ৰাখিছে। সমগ্ৰ দৃশ্য পোনে পোনে কেমেৰা পাৰ্চন গোপালে দেখুৱাব। এয়া চাওক যে তেওঁলোকে দূৰেৰে আচলতে পথাৰেৰে কলৰ ভৰিৰে তেওঁলোকে যাতায়াত অব্যাহত ৰাখিছে আৰু এনেদৰে বিপদসংকুলভাৱে তেওঁলোকে অহা যোৱা কৰি আছে। এগৰাকী মই বাইদেউক দেখুৱাম যে বাইদেউ সিটো পাৰৰ পৰা আচলতে ইটো পাৰলৈ আহিব পৰা নাই। তেওঁৰ পাছপিনে আছে তেওঁৰ সেই মানে গৃহটো, আৰু তেওঁলোকে কেইবাদিন ধৰি আচলতে 2-3 দিন ধৰি ইয়াতে জলবিন্দী হৈ পৰিছে আৰু তেওঁলোকৰ যে বিলৈ বিপত্তিৰ সীমা নোহোৱা হৈছে। কেৱল যে তেওঁলোকৰ বিলৈ বিপত্তিৰ সীমা নহয় তেনেকুৱা নহয়, তেওঁলোকৰ পশুধন আচলতে ৰাখিবৰ ঠাই নোহোৱা হৈছে আৰু স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল আছে, যিকোনো মুহূৰ্ততে তেওঁলোকৰ ভেটি উচ্চন হ'ব পাৰে তেনেকুৱা পৰিস্থিতি আমি দেখিবলৈ পাইছোঁ। কিন্তু ইমানৰ পিছতো আচলতে প্ৰশাসনেই হওক বা স্থানীয় জনপ্ৰতিনিধি হওক বা চৰকাৰৰ বিভাগে হওক তেওঁলোকৰ সমস্যাত আচলতে গুৰুত্ব দিয়া নাই। এখন ন্যূনতম আচলতে তেওঁলোকৰ যাতায়াতৰ কাৰণে এখন নাও ব্যৱস্থা কৰা নাই আৰু তেওঁলোকে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে। সমগ্ৰ দৃশ্য দেখুৱাইছে। মোৰ লগত এগৰাকী জ্যেষ্ঠ নাগৰিক আছে, আপোনাৰ পৰা জানিম যে কিবা সহায় পালেনে? সহায় বৰ্তমান আমি একো পোৱা নাই, চৰকাৰৰ পৰা একোৱে পোৱা নাই। আজি 4-5 দিন এই পানীৰ তলতে থকা নেকি, সেইখিনি ক'লোঁ মই। আৰু সৰ্বানন্দ সোণোৱালকো অনুৰোধ কৰি কৈছোঁ যে আমাৰ এই উত্তৰবালি চুপাত আমাক অতি সোনকালে নাও বা কিবা হওক আমাক মুঠতে ব্যৱস্থা কৰি দিব লাগে। এক প্ৰকাৰ আচলতে জলবন্দী হৈ পৰিছে এইসকল লোক, আৰু তেওঁলোকক উদ্ধাৰৰ কাৰণে তেওঁলোকে কৈছে যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আচলতে আহ্বান জনাইছে যে জ্যেষ্ঠ নাগৰিকৰে। এগৰাকী বাইদেউ আছে, তেখেতে পদূলিৰ মুখত থিয় হৈ আছে। বাইদেউ কি নাই, বিৰাট দুখৰ বিষয়। এই ল'ৰা ছোৱালীক ৰাখিব পৰা নাই, খোৱা লোৱাৰ অৱস্থা একেবাৰে বেয়া। বানপানী আমাৰ মালিকটো মাৰা গৈছে 4 মাহ হ'ল। মোৰ পশুপালন চাওঁ আৰু মোৰ মানুহ নাই। মই নিজে কলগছৰ পৰা পাত কাটি আনি খেৰ খুজি আনি মই তাৰমানে গৰু ৰাখি আছো। মই ছাগলী 4টা আছে, ছাগলী 4টাকতো কি একো দিবই পৰা নাই। এতিয়া কেনেকে কি ৰাখিম, এতিয়া চৰকাৰক অনুৰোধ আমাক যেনেকে কি নহওক উপায় দিয়ে যেন। নিশ্চয়কৈ তেখেতে সদৰি কৰিছে যে তেওঁৰ ঘৰৰ যি উপাৰ্জনকাৰী মানুহজন আছিলে, মানুহজন ঢুকাইছিলে, তাৰ পাছত পশুপালন কৰি আচলতে জীৱন নিৰ্বাহ কৰিছিলে। কিন্তু পশুপালন কৰি তেওঁলোকে জীৱন নিৰ্বাহ কৰিছিল যদিও তেওঁলোকৰ সেই পশু আচলতে পশুধন আচলতে পানীত যা যোৱাৰ উপক্ৰম হৈছে আৰু তেওঁলোকে ৰাখিব পৰা নাই। আজি 3-4 দিন ধৰি পশুজনক আচলতে খাদ্য যোগান ধৰিব পৰা নাই। তেনেকুৱা এক অৱৰ্ণনীয় ইয়াতে পৰিস্থিতি আমি দেখিবলৈ পাইছোঁ। আৰু ইয়াৰ পাছতো আমি বাৰে বাৰে ক'ম যে চৰকাৰ তথা জনপ্ৰতিনিধি বা বিভাগেই হওক বা কোনো ইয়াতে আহি পেলাই এওঁলোকৰ খবৰ লোৱা নাই, তেওঁলোকৰ জীৱন আৰু সম্পত্তিৰ কথা তেওঁলোকে ভবা নাই, আচলতে ভাবিব পৰা নাই। সেইটো আজিৰ দিনত আচলতে দুখ আৰু পৰিতাপৰ কথা বুলি আমি নিশ্চয়কৈ ক'ম। এগৰাকী স্থানীয় লোক আছে, দাদাৰ পৰা জানিম যে দাদা যাতায়াত কেনেকে? মানে আমিতো যাতায়াত একোৱেই নাই, মানে আমি ভেলেদি মানে অহা যোৱা কৰি আছোঁ। মানে 2-এটা ল'ৰা ছোৱালীক আমি পাৰ কৰাইছোঁ ভেলেদি, মানে যাব নোৱাৰে, কিছুমানতো উঠিবই নোৱাৰে ভেলত। মানে বহুত দিগদাৰ হৈছে, মানে আমি বহুত শাস্তি পাইছোঁ। সেইগতে যাতে আমাক দুখন নাও দিয়ে ইয়াতে, সেইটোৱে মই ক'লোঁ। সমগ্ৰ দৃশ্য কেমেৰা পাৰ্চন গোপালে এবাৰ চাওক যে তেওঁলোকে এনেদৰে এঘৰৰ পৰা পশুজনৰ খাদ্য সংগ্ৰহ কৰিছে। এয়া সমগ্ৰ দৃশ্য মই দেখুৱাইছোঁ, পাৰিলে এবাৰ জুম কৰি দেখুৱাম যে পথাৰৰ মাজেৰে তেওঁলোকে আচলতে য'ত পানীৰ ফুট কম সেই আচলতে স্থানেৰে তেওঁলোকে যাতায়াত আৰম্ভ ৰাখিছে আৰু এনেদৰে পশুধনৰ খাদ্য তেওঁলোকে সংগ্ৰহ কৰিছে। এইসকল কিশোৰীক চাওক যে কিশোৰীসকলে বিপদসংকুলভাৱে আচলতে তেওঁলোকে পশুধনৰ খাদ্য সংগ্ৰহ কৰা আমি দেখিবলৈ পাইছোঁ। কিন্তু ইমানৰ পিছতো কোনো পক্ষৰে আচলতে গা লৰা নাই আৰু তেওঁলোকৰ সমস্যা দিয়া সমস্যা হৈ আছে। ইতিমধ্যে সমগ্ৰ দৃশ্য দেখিছে যে মানুহৰ গৃহৰ ভিতৰত পানী, তেওঁলোকৰ থাকিবলৈ আচলতে ঠাই নাই আৰু তেনেকুৱা এক বিলৈ বিপত্তি আমি দেখিবলৈ পাইছোঁ। আৰু মহাজন চুবুৰীৰ এই যি লোক আছে, প্ৰায় 30 ঘৰ লোক আছে, সেই লোকসকলে কেতিয়ালৈ আচলতে এনেদৰে থাকিব লাগিব, সেয়া আজিৰ দিনত আচলতে ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। কোনো পক্ষই চাবনে, সেয়া লক্ষণীয় হৈছে।